বনাইবিলত ভাৰতীয় জনতা যুৱ মৰ্চাৰ উদ্যোগত আয়োজিত ৰক্তদান শিবিৰ সভা উদ্বোধন চতিয়া সমষ্টিৰ বিধায়ক পদ্ম হাজৰিকাৰ। শোণিতপুৰ জিলাৰ জামগুৰিহাটৰ ঠলাইবিলস্থিত উত্তৰ জামগুৰি প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত আজি ভাৰতীয় জনতা যুৱ মৰ্চা শোণিতপুৰ জিলাৰ উদ্যোগত নদৰ মণ্ডল যুৱ মৰ্চাৰ সহযোগত আয়োজিত ৰক্তদান শিবিৰৰ সভা উদ্বোধন কৰা চতিয়া সমষ্টিৰ বিধায়ক পদ্ম হাজৰিকাৰ। বিধায়কগৰাকীয়ে ৰক্তদান শিবিৰৰ সভা উদ্বোধন কৰি কয় যে ৰক্তদান হ'ল মহান দান। এই ৰক্তদান শিবিৰৰ জৰিয়তে ৰক্তসমূহ সংগ্ৰহ কৰি বহু লোকৰ প্ৰাণ ৰক্ষা কৰিব পাৰে। দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ উপজা দিনৰ লগত সংগতি ৰাখি সপ্তাহজোৰা বিভিন্ন অনুষ্ঠানৰ জৰিয়তে ৰাইজৰ মাজত এক সজাগতা সৃষ্টি হোৱাৰ কামনা কৰে বিধায়কগৰাকীয়ে। উক্ত ৰক্তদান শিবিৰ অনুষ্ঠানত বিধায়ক পদ্ম হাজৰিকা, উত্তৰ জামগুৰি প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ মহকুমা চিকিৎসা বিষয়া ডক্টৰ ৰূপক বৰুৱাৰ লগতে ভাৰতীয় জনতা পাৰ্টীৰ শোণিতপুৰ জিলাৰ সভাপতি বাটচ ওৰাঙক অসমীয়া জাতীয় স্বাভিমান ফুলাম গামোচা আৰু একোটাকৈ গছপুলিৰে সম্বৰ্ধনা জনাই যুৱ মৰ্চাৰ সভাপতি ভাস্কৰ শইকীয়াই। প্ৰায় শতাধিক যুৱকে আজি ৰক্তদান শিবিৰত ৰক্তদান কৰি ৰাইজৰ মাজত এক সজাগতা সৃষ্টি কৰিবলৈ সক্ষম হয়। ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াদেৱৰ জন্ম দিৱস উপলক্ষে আমাৰ শোণিতপুৰ জিলা যুৱ মৰ্চাৰ উদ্যোগত আৰু নদুৱাৰ মণ্ডল যুৱ মৰ্চাৰ সহযোগত আজি আমি উত্তৰ জামগুৰি প্ৰাথমিক কেন্দ্ৰত ব্লাড ডনেশ্যন কেম্প এটা আয়োজন কৰিছোঁ আৰু বৰ্তমানলৈকে আমাৰ প্ৰায় 30 গৰাকী ইতিমধ্যে প্ৰায় সমাপ্ত হৈছে ব্লাড দিয়া আৰু ইতিমধ্যে আৰু আহি আছে। আমাৰ প্ৰায় 50 কৰ্ছ কৰিব আৰু এই মহান কাৰ্যসূচীৰ জৰিয়তে আমাৰ বৰ্তমান আমি আজি আমাৰ ৰাজ্যখনতে হওক বা আমাৰ দেশখনতে হওক আজি দেখা পাওঁ যে বহু শিশুকে ধৰি বা প্ৰসূতি নাৰীকে ধৰি বা বিভিন্ন সময়ত আমাৰ বহু দুখীয়া ৰাইজে এই ক্ষেত্ৰত ৰক্তহীনতাত ভুগি পেলাই মৃত্যুবৰণ কৰিছে আৰু এই ক্ষেত্ৰত সজাগতা এটা আনিবৰ কাৰণে আৰু ৰক্তদান যে মহান দান এই সজাগতাটো মানুহৰ মাজত আনিবৰ কাৰণে আজি মোদী ডাঙৰীয়াৰ জন্মদিনত এই মহান উদ্দেশ্যৰে আমি এক ৰক্তদান শিবিৰভাগ আয়োজন কৰিছোঁ। গতিকে আজি আমাক যথেষ্ট সহযোগিতা কৰিছে আমাৰ চতিয়া সমষ্টিৰ বিধায়ক সন্মানীয় পদ্ম হাজৰিকা ডাঙৰীয়া, আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ জিলাৰ সন্মানীয় সভাপতি বাটচ ওৰাং ডাঙৰীয়া আহিছে, নদুৱাৰ মণ্ডলৰ সন্মানীয় সভাপতি জয়ন্ত বৰা আছে, আমাৰ নিৰ্মল নাথে আমাৰ উপসভাপতি যুৱ মৰ্চাৰ আকাশ শৰ্মা, আমি হেৰি কৰি আমাৰ এই অঞ্চলৰ ৰাইজ আৰু বিশেষকৈ উত্তৰ জামগুৰি প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ আমাৰ সন্মানীয় SDMO ৰূপক বৰা ছাৰ, তেখেতৰ সহযোগিতা আমি পাইছোঁ আৰু ইয়াৰ পিছতো আমি অহা সময়ছোৱাতো যুৱ মৰ্চাই হেলথৰ ক্ষেত্ৰত স্বাস্থ্যৰ ক্ষেত্ৰত আমি আৰু সজাগতামূলক কিছু কাম কৰাৰ পৰিকল্পনা কৰিছোঁ। গতিকে সমূহ ৰাইজৰ সহযোগিতা অনাগত দিনতো আজিৰ দৰে কামনা কৰিছোঁ। আমাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া জন্মদিনৰ লগত সংগতি ৰাখি ৰক্তদান যি কাৰ্যসূচী গ্ৰহণ কৰিছে এই ৰক্তদান কাৰ্যসূচীত মই অংশগ্ৰহণ কৰি নিজকে ধন্য মানিছোঁ আৰু প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ সুস্থ শৰীৰ সুস্বাস্থ্য কামনা কৰিছোঁ, শুভেচ্ছা জনাইছোঁ তেখেতলৈ আৰু আমাৰ চৰকাৰৰ ফালৰ পৰা দলৰ ফালৰ পৰাও তেখেতৰ জন্মদিনৰ লগত সংগতি ৰাখি যিখিনি কাম কাজ কৰিছে, যোৱাকালি অমৃত সৰোবৰৰ কামৰ শুভাৰম্ভ হৈছে, আজি যুৱ মৰ্চাই কৰিছে, ঠিক তেনেকৈ কালিলৈও বা সপ্তাহজোৰা এইখিনি চলি থাকিব। যে আজিৰ দিনটোত যিখিনি যুৱ মৰ্চাৰ যুৱ বন্ধুৱে ৰক্তদান কৰিছে প্ৰধানমন্ত্ৰীৰ প্ৰতি সন্মান জনাই সেই যুৱ বন্ধুসকলক মই বিশেষভাৱে ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেওঁলোকে যেনেকৈ ৰক্তদান কৰি তেওঁলোকৰ মহানতাৰ পৰিচয় দিছে, গতিকে আমাৰ দেশৰ প্ৰধানমন্ত্ৰীগৰাকী শক্তিশালী হওক, সুস্বাস্থ্যগৰাকী হওক আৰু দেশখন সুস্থিৰভাৱে পৰিচালিত হওক এই কামনা কৰিছোঁ আৰু যুৱ বন্ধুক মই ধন্যবাদ জনাইছোঁ। জামগুৰিহাটৰ পৰা আনোৱাৰ আহমেদৰ ৰিপৰ্ট, দি পাব্লিক নিউজ।